আজিৰ কবিতাৰ শিৰোনাম মৰিগাঁও জিলা। চাৰণ বিলৰ পাৰে পাৰে এখন সহজ দেশ মৰিগাঁও। কেতিয়াবা সাফল্যৰ বাবে বিৰোধ প্ৰয়োজনীয় হয়। মৰিগাঁও জিলা বিচাৰি বিৰোধিতা হ'ল, পতাকা নুৰিল, জন্ম হ'ল মৰিগাঁও জিলা। মৰিগাঁও মাছৰ ৰজা, মৰিগাঁৱৰ ভূমি শস্য শ্যামলা, মৰিগাঁও অপৰূপ প্ৰকৃতিৰে ভৰা। মৰিগাঁৱত আদৰ সাদৰ কমা নাই ভাতৃত্ববোধ। একেই আছে মানুহৰ বহল মনবোৰ, সকলোকে আঁকোৱালি আজিও আছে জিলিকি। মায়ং মৰিগাঁৱৰ গৌৰৱ, পবিতৰা মৰিগাঁৱৰ গৌৰৱ, কমিটি ভাওনা মৰিগাঁৱৰ পৰিচয়, মহৰ যুঁজ মৰিগাঁৱৰ পৰম্পৰা, গোসাঁই ওলোৱা মৰিগাঁৱৰ উৎসৱ, গোভাৰ ইতিহাস মৰিগাঁৱৰ অতীত। জোনবিলৰ পাৰত আজিও বৰ্তি আছে তাহানিৰ সাতাম পুৰুষীয়া সম্প্ৰীতিৰ নিদৰ্শন। নেলিৰ বিভীষিকাই কঁপাই যোৱা মৰিগাঁও, বানে ধোৱা মৰিগাঁও, নানান সমস্যাই জুৰুলা কৰা মৰিগাঁও। তথাপি আধুনিকতাৰ বিপৰীতে সগৌৰৱে থিয় দি আছে মৰিগাঁও। সময় পালে আহিবচোন এবাৰ চাই যাবহি চাৰণ বিলৰ পাৰত ভাসমান ফেটফুলৰ বাগিচা, য'ত চেঁচা বতাহে ভাঙে বাকৰ টোপনি। ধন্যবাদ।